एंड वेलकम बैक टू माय यूट्यूब चैनल मधुस ब्लॉग। आज मैं जा मोर स्कूल फ्रेंड्स लगत अक घूर और बहुत दिन पिछत आम हम और केनेकवा लगे कि सकोबूर कम जद मोर चैनल अलरेडी सब्सक्राइब करशेष धन्यवाद जदि करा ना तैयार लाइक कमेंट शेयर एंड सब्सक्राइब कर निश्चय नपहरबा और शेयर अल्सो कर दी। आशा करूँ अपना सकुए भले आसे मैं भले आसो अक व्यस्त होजर जदि भले और जो ना तथापितो हाँ मुखे जीवन आग बढ़ा इतना कले जाम सको मैं रेडी गुस अलरेडी जीन्स पिनी सो गाइस इतना बोलोस कत जाऊँ My mirror shows the other side of me। देखिसे इयररिंग्स इयररिंग्स स्पिहाय गिफ्ट दिसे आमाक बहुत दिन लग पुआ नाय जेहेतुके न्यू इयर गिफ्ट हिसाबे थैंक यू स्पिहा। हाय सुमन बहुत दिन पिछा लग हलो केना कइसे इतना हन जन लग पालो केतिया इतना हन लग पालो मेखला जादो जानिबो जाओ ओ मेखला सलो मुख आसे घरते आसे आज लइ जाम बहुत दिन पिछा लग पालो मिसा आता केना हन माने जुआ बसर आसे लेतु ओ दाबारी तीनियाल आज मोर प्रथम माने ए पार्क खनत अहा होइसे आमी गुटे केजनी एके लगे আহিবছন আপোনালোকে আৰু আমি বাচ্চা মানো বাচ্চা মানৰ কাম কৰি আছো ইসবি উঠা না মমি আ না না মমি না কো আ না উঠ না সো গাইস আমাৰ এটা হৰু হৰু বাচ্চা হয় बहुत दिन पिछत स्कूल फ्रेंड्स कि मैं उठो रम्मी उठब मम्मी मम्मी कान्ड चलि जा एक ना These ones and zeros, nothing in between, but there's so much more to me than eyes can see, than eyes can see. I'm not binary, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে আমি আহিছো আদাবাৰী থকা যোনখন নতুনকে পার্ক খুলিছে তাতে আৰু খুব ধুনিয়া আপোনালোকে নিশ্চয় আহিব আৰু চাব। মজুত আহি গ'ল অলিম্পিকা আমি দুয়োজনী যদিও
লগ পাওঁ। কিন্তু অলিম্পিকাক আমি লগ পোৱা হোৱা নাছিলে, চবেই মানে ছাইডটো উল্টা ছাইড হৈ যায় যিহেতুকে, আৰু বহুদিনৰ পাছত লগ পালোঁ, ভাল লাগিল সকলোকে। আৰু এনেদৰে আমি খাবলৈ আহিছোঁ। এইখনৰ নাম কি ৰেষ্টুৰেণ্টখনৰ? পঞ্জাৱ দি মেহেকত। আৰু এতিয়া গৈ আছোঁ, এই কলা কলা উঠিছে। ফাইনেলি আমি পাওঁ তোৰ বাৰ্থডেত বেলুন। দুখৰ বিষয় যে আমি যিখিনি খাইছিলোঁ সেইখিনি ছেভ নহ'লে, আনফৰ্চুনেটলি সেইখিনি ভিডিঅ' মানে সংৰক্ষণ নহ'ল। তথাপিতো আমি আহিছোঁ পাঞ্জাৱ দি ধাবা, য'ত আদাবাৰী ডমিনেলছ আছে, তাৰ ওপৰত ফাৰ্ষ্ট ফ্ল'ৰতে আছে। আৰু এতিয়া যাম আমি, মমি বয়ফ্ৰেণ্ড মানে মমিৰ হ'বলগীয়া হাজবেণ্ড আজি যাব, তাক থ'বলৈ যাম এতিয়া। চ' গাইজ, নাগালেণ্ড যোৱা মানুহটো গৈ আছে আৰু মমিৰ বয়ফ্ৰেণ্ড, আকৌ নেক্সট ইয়াৰ আমি লগ পাম। আৰু মমি এতিয়া কান্দিব, প্ৰত্যেক বছৰে কান্দে, এইবাৰ চকুৰ পানী ওলাবই। আৰু ই দেখিছে পুৰা গাড়ী আহল। প্ৰথমতে ই ঘৰত যাব আগৰতলা, দেন তাৰপাছত তাৰপৰা মেডিকেল ঠিক হ'বলৈ দেন চিটত গুচি যাব, আৰু সাগৰৰ মাজত থাকিব আৰু কেইদিনমান। এতিয়া আমি তাক আগবঢ়াই দিব গৈ আছোঁ, লেটছ গ' আৰু আমাৰ হাঁহি ফূৰ্তি কৰা মানুহজনক লগ পাম আকৌ নতুন বছৰত শেষত। চ' এতিয়া আপোনালোকে চাই থাকক, বাই বাই বাই। চ' ইয়াক বিদায় দিলোঁ। আৰু এইটো চাওঁ, আজি কান্দিছেনে? তাকে বাই ফ্ৰম আসাম। এতিয়া যাব, আমি ট্ৰেইন লাইনৰ কাষত ৰখি আছোঁ, মানে ইফালে ৰখি আছোঁ, ইফালে যিহেতু কৰোণা টেষ্ট কৰিব দিয়ে, চ' ইফালে ৰখি আছোঁ, আপোনালোকক দেখাম মই এতিয়া। সি এতিয়া আমাক বাই বাই দি যাব, ট্ৰেইন আহি আছে। এই বেয়া লাগিব এতিয়া, আৰু এটলিষ্ট সি মানে আমাৰ ফ্ৰেণ্ডৰ দৰে হৈ গৈছে। আৰু অথনি অহা ট্ৰেইনখন নহয়, এতিয়া ট্ৰেইনখন অথনি মালগাড়ী গ'ল, আৰু এতিয়া আমাক ফাইনেলি লাকীয়ে বাই বাই দিব। এতিয়া কান্দাৰ জেগাত হাৰিছে, নাই এতিয়া যাব আৰু। চ' ট্ৰেইনখন আহিছে ফাইনেলি। দেখা পাইছো দে, এইটো না, বাই বাই।